মা মোর হল মাজনী এইযোর কি পিন্ধিলি বেলেগ পিন্ধ গৈ যা হব দে মই ঘরতে আছো আর মোক মানুজনিক সাবলি নাহে নহয় গান শুনিবহে আহিব এই সোয়ালীজনীর মূরত এটা কথাও নুহুমাই একেবারে বাপের দরে হলি তেরি হব দে পিছু তুমি মোট ডিউটিক লাগি দেরি হয়েছি ও আই নহব এতিয়াই শুনিব লাগিব মো গুরুমানি কিমানে মিস্টার ইন্ডিয়া হল কিমানে মিস্টার ওয়ার্ল্ড হল মুখ নেগলেট করে বাহ কসম তোর সমস্যা মই পিছত শুনিমাই বিশ্বাস অবিশ্বাসের কি কথা আছে কখন মালিকর লড়টুক লগ পোয়া কিমান দিন হয়েছে হব শুন মাজনী সুবিধা আহিলে লব জানিব পারিব লাগে সে কেউ তো কাকতি কথাটা কই দিলে নাকি যদি কই দিলে বড় বেয়া লাগিব সুতিয়া কোর পড়া কোর পড়া হব আর মোল্লার দোর মসজিদ হে আর আমার এই বিয়া পাতা মানুষ এই বয়সত এটাই লক্ষ্য বজা সুতিয়া আপনি এখন বড় রসিক মানুষে মানে জানাই নাছিল নয় আপনি এনেকা বলে ও একটা কথা আছিল একদম জায়গাত ফিটিং করে থ জায়গাত ফিটিং করলে লিঙ্ক কিবা যুবকণ্ঠর প্রোগ্রাম এটা পাতিছা এ টিভিত যে দিয়ে গান বাজনা তেনেকুয়া আর বহুত কিবা কিবি আছে আর যিয়ে প্রথম হব তাক বলে হিন্দি সিনেমাত গান গাবলে দিব আর বহুত কিবা কিবি সুবিধা আর জয়েন করবলে বলে প্রথমতে 5,000 টাকা লাগিব যোগদান করবলে 5,000 টাকা ও লাগিব তো বড় দামি প্রতিযোগিতা নহয় টিভিত দিব আর শুনক মই মানুহ এজনক লগ কৰি আহিছো কোন সুধক আকো কোন মানুহ গানৰ প্ৰগ্ৰেমত যিজন বিচাৰক হ'ব সেইজন প্ৰথমতে 15,000 দিব লাগিব বাকী পুৰস্কাৰ পোৱাৰ পিছত বাকীখিনি দিব লাগিব একেবাৰে বেষ্ট বনাই দিব বুজিছে কেউ হলেও উপায় নাই বুজিছে মই বৰ দুখীয়া মানুহ ইমান পইচা মই যোগাৰ কৰিব নোৱাৰিম নহয় ওৱে পইচা খৰচ নকৰিলে কাম কেনেকৈ হ'ব মই কোৱার কারণেহে মান্তি হয়েছে এনেই বেলেগে বহুত বহুত টাকা দি থৈ গৈছে হলেও কি করব উপায় নাই অবশ্যই সুবিধা এটা আহিছে আমার এই মালিকর লড়াটো যে এটা লড়ার লগত কথা পাতিছে সি এইবোৰত লাগিয়ে থাকে আজি দিনত আহিছিল আর রাতেও আহিব আমার ছোৱালীজনীর গান শুনিব সেইকাৰণে মাকে কি ভাবিছে জানে একেলগে ভাত খুৱাই পঠাম আর তাৰ কাৰণে বজাৰলৈ আহিছো মুনৰ লগৰ লড়াই কি সুবিধা কৰি দিব বহুত সুবিধা দিছে হেনো মুনৰ ইমান দিনৰ চিনাকি এনেই কবনে আহো দিয়ক মোৰ বজাৰ কৰিবলৈ আছে দেখিছা এই ধান্দাটো কোনে ল'লে বাৰু নাই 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 মই চাব লাগিব এই সুবিধা মই এৰি দিয়াত নাই এই লাউটোত কিমান 40 টকা দাদা কিমান 40 টকা চাওঁ দিয়া দিয়া হাৰা হাৰু হে অকলে অকলে থাকি আমনি লাগিছে বুঝি পাইছো তুমিও তাতে অকলে আছা বুঝিছা পাকঘরটোত সোমালেই তোমালৈ মনত পড়ি মোৰ দুচকুৰে তপত তপত লোটক ওলাই আহে অ পাকঘরটো বিৰাট দুখ লাগিছে বুঝিছা সিদিনাটো মোক মিক্সিটোৱে সুধিছে দাদা বৌ কেতিয়া আহিব ধেমালি কৰা নাই মানে কথা হৈছে কি পাকঘৰৰ তুমিয়ে সামগ্ৰী দিয়াচোন হয় নহয় বাৰু সেইবিলাক বাদ দিয়া কেতিয়া আহিবা সেইটো কোৱা আৰু 3-4 দিন ঐৰা ইমান দিনে দেখোন 3-4 দিন বুলি কৈয়ে আছা আহা নাই নাই প্ৰব্লেম একো হোৱা নাই প্ৰব্লেম হ'ব কিটো আছে অঁ ভাড়া ঘৰলৈ মানুহ আহিছে অঁ এই মতা মানুহ এজন মহিলা এগৰাকী তেওঁলোকৰ ছোৱালী ডাঙৰ ছোৱালী ডাঙৰ ছোৱালী বিয়া দিব পাৰা ছোৱালী ধুনীয়া ছোৱালী অঁ মাক বেছি ধুনীয়া মানে চুটিয়ে নি কথা কৈছোঁ বেছ মৰমীয়াল ওখ পাখ এহ মই আৰু যাবলৈ ক'ত সময় পাওঁ চুটিয়ানীহে ইয়ালৈ আহে এই আহি আছা তুমি সঁচাই কৈছাতো বিদ্যা মাইৰি মা কচং ঠিক আছে আহা আহা অহ এ আহিবা যেতিয়া এতিয়া আৰু কথা পাতি কি লাভ আছে অঁ আহা জলদি আহা 3 নিচানে পে লাগ চুকি হে এওঁলোকক এনেকেই ব্লেকমেইল কৰি ঘৰলৈ আনিব লাগে বাইদেউ কোন মহিলাই বিবাহিত মহিলাই গিৰিয়েকৰ মুখত বেলেগ মহিলাৰ প্ৰশংসা সহ্য কৰিব পাৰিব নোৱাৰে কোনেও নোৱাৰে কিন্তু
কিছুমান মহিলায় আকৌ বেলেগৰ গিৰিয়েকৰ কি প্ৰশংসা কৰে। অমুকৰ গিৰিয়েক, ও মা ইমান ভাল, ইমান মৰমিয়াল, ইমান কেয়াৰিং, পাকঘৰৰ কাম অকলে কৰে। বাপ ৰে, ঐ বেক মাৰ, বেক মাৰ। অ কি হে জুনিয়ৰ অৰিজিৎ সিং, মুখৰ পৰা দেখোন গান নোযোৱাই হ'ল। গান চান এইবোৰ গাই থাকিব লাগে বুঝিছা, সুখতে হওক বা দুখতে হওক। সেইবিলাক বুজি পাইছো বাবা, কিন্তু তুমি সুখত গাইছা নে দুখত গাইছা? অবভিয়াছলি সুখত গাম ন। একচুৱেলি কি জানা, এই পঢ়াৰ কামটো হ'ল। কি কাম হৈ গ'ল, কিবা গানৰ সুবিধা পালে? অঁ, এই মোৰ লগৰ মানে উদয় নামৰ এটা আছে, সি দায়িত্ব লৈছে। কিহৰ দায়িত্ব? বৰ্ষাৰ সকলো দায়িত্ব লৈছে। তাৰমানে সি তাইক এগৰাকী ভাল প্ৰসিদ্ধ গায়িকা কৰিম বুলি মোক প্ৰমিছ কৰিছে। খুৰী যে কিমান আনন্দ, মোৰো ভাল লাগিছে। সি আজি আহিব তাইৰ গান শুনিবলৈ। মাৰ আহি আছে, দুই এদিনতে পাবহি। হয় নেকি? মা আহিলে ভাল আছিল, মাৰ লগত কিছুমান কথা পাতিবলগীয়া আছিল। এ তোমাৰ এইবোৰ কথা কৈলাম নাই, তুমি এইবোৰ কথা বুজি নাপাবা, বুজি নাপাবা দেউতা। ইহ বেটা, তাৰ সাজ কি? বুজি নাপাবা দেউতা। মই বুজি পাওঁ ৰ, তোৰ বয়স আমি নিজেও পাৰ হৈ আহিছো নহয়। আচলতে ঘটনাটো কি হ'ল মই বুজি পাইছোঁ, ই নিজে খান্দা গাঁতত নিজেই সোমাই পৰিছে। তাৰমানে ই খেলপথাৰৰ পৰা আউট হ'ল, এতিয়া ই দৰ্শক হৈ খেল চাব। চি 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 চি, এনেকুৱা দায়িত্ববিলাকনো যাকে তাকে দিব লাগেনে? হেই, কিবা এটা হ'ব বুলি আশা কৰিছিলোঁ, মানে ঠিক আছে অঁ আহক, কথা বতৰাবিলাক পাতিম তেতিয়া। আৰু বহুতে কয় এই বিয়া বাৰু এনেকুৱা ধৰণৰ সম্বন্ধবিলাক বোলে ওপৰতে হৈ আহে, ওপৰলৈ গৈ সুধি আহোঁ নেকি? হৈ তাৰ কাৰণে দেখোন মৰিব লাগিব। আওখিৰ যোন মোৰ সমুখতে হেমেকা চকুলো দুগালতে, নিজানত ৰাতি মোৰ কেতিয়াকে পুৱাব খেলিব ৰোদে হতে। তুমি আহিবাই দিনা ৰং দিবাৰু চকুত, মৰমেৰে বুকু পচাই। আওখিৰ যোন মোৰ সমুখতে হেমেকা চকুলো দুগালতে, গোপনে ফাগুনে মনো তলালে তুমি মুঠতে আপিটো যে ভাল গান গায় সেইটো খাটাং। আচ্ছা, তোনাতাকে যে এই দীঘল বাইকখন আয়া কৰা, তোনাৰ কোনোবা আলহী নেকি? সি মোৰ লগৰ এটা, সি মানে এই মিউজিকেল লাইনত কিবা কিবি কৰে বোলে, তাক লগ লগাই দিছো, সি কিবা এটা ব্যৱস্থা কৰি দিব। পাৰিব হা, তাই যি বহুত ভাল গান গাব সেইটো কনফাৰ্ম। বাপৰে বাপ, কণ্ঠটো ইমান ভাল নহয়, একেবাৰে কুলিৰ দৰে হা, একদম অন্তৰখন স্পৰ্শ কৰি গৈছে হা মোন। মোন কি চিন্তা কৰি আছ হা? নাই মানে অন্তৰখন স্পৰ্শ কৰি গৈছে, গানটো আকৌ শুনাৰ চেষ্টা কৰিছো। তাৰ মানে তুমি প্ৰেমত পৰিছ নেকি? কি পকি আছে হা, কি চিঞৰ বাখৰ কৰিছে, কি যে ভাবি দিয়া নহয় মানুহটোৱে। তেৰি, মই কি ভুল কথা ক'লো হা, তুমি গানত প্ৰেমত পৰা কথাটোহে কৈছো। অৱশ্যে সেইটো হয় দেই, তাৰমানে কি জানে কলিতাদা, কোৱাচোন। জীৱনত বহুত গান শুনিলো, কিন্তু এতিয়া গানবোৰ শুনি যিটো অনুভৱ হয় নহয়, আগতে কেতিয়াও পোৱা নাছিলা নহয়? বাপৰে বাপ, তুমি একদম বিহংগ প্ৰেমিক চৰে হা। মেঘালী সপোনে বাগৰ হলাই, হি আৰু ধৰে গোপাই, আওখিৰ
আপনালকে সম্ভব পাহৰি গৈছে যে মই জিম এটাৰ ফিজিকেল ইনষ্ট্ৰাক্টৰ হয়। ইনষ্ট্ৰাক্টৰ হয়? ইনষ্ট্ৰাক্টৰ? আৰু তই জানে ইমান ধুনীয়া গান গাই আছে, আমি শুনি ফিল কৰি আছো আৰু তই আহি ইয়াতে গণ্ডগোল কৰি আছ। বাহ, কি সুন্দৰ গান নহয় মুন? হয় হয় কাইদেউ, ঠিক কথাই কৈছে। তাৰ আৰু মোৰ মাজত পুৰা মিল আছে পাই। তাইও আখৰা কৰি আছে, ময়ো এক্সাৰচাইজ কৰি আছো, পুৰা জুতি মিলিব। বাপৰে বাপ, কি খঙা তোমাৰ? কি খঙৰ কথা কৈছে? বাপৰে, কেনে কৰা তুমি? দেখিছা, ইমান ধুনীয়াকে গান শুনি শুনি আমি কথা পাতি আছিলো, সি আহি পৰিৱেশটো ধ্বংস কৰি দিলে। বাপৰে বাপ, মা কচম মুনুৰ কিবা এটা হৈছে, কাৰণ মুনুৰটো জীৱনত মই এনে খং দেখা নাই। আজি যদি মই নাকটো এণ্ডাল দি মাৰি হাতীমূৰৰ মাথা ভাঙি পেলাই, মাথা ভাঙাটো বেলেগ কথা, মাথা ভাং এই লাঠিডালেই ভাঙিলা হৈ তাক মই আজি ভালি পেলাম। মই তাক আজি প্ৰেম হ'ল, বিয়া হ'ল। সেইদিনা মই যদি তোমাক নেদেখিলোহেঁতেন, এই প্ৰেম বিয়া ক'ত হ'লহেঁতেন? তাকেই বুজিছা, তাকেই ভাগ্য বুলি কয়। হঠাৎ ৰাতিপুৱাই 5,000 টকা লগা হ'ল। অৱশ্যে এইটো আপোনালোকৰ পৰিয়ালৰ ভিতৰুৱা কথা, আপুনি কোৱাৰ কাৰণেহে কৈছোঁ, বেয়া নাপাব। নাই নাই, এই ল'ৰা এজন আহিছিল নহয়, সি বোলে কাৰোবাক দিব। আগৰবাতি চালোৱা। এনেকৈ মুখ ফুলাই বহি থাকিলে কি হ'ব? ভগৱানে যেনেকৈ দিছেহে তেনেকৈ চলিব লাগিব। ভাগ্য বুজিছা, ইয়াকে ভাগ্য বুলি কয়। মনে মনে থাকক, মোৰ ভাগ্যখন ভালেই আছিল, আপোনাৰ লগত বিয়া সোমাইহে এতিয়া মোৰ ভাগ্যখন বেয়া হ'ল। এৰা, মোৰ লগত বিয়া হোৱাটো তোমাৰ ভাগ্য বুলিয়েই ধৰাচোন। তুমি মোক দেখিলা, মই তোমাক দেখিলোঁ, চাৰি চকুৰ মিলন হ'ল, প্ৰেম হ'ল, বিয়া হ'ল। সেইদিনা মই যদি তোমাক নেদেখিলোহেঁতেন, এই প্ৰেম বিয়া ক'ত হ'লহেঁতেন? তাকেই বুজিছা, তাকেই ভাগ্য বুলি কয়। হ'ব, মোক বুজাই থাকিব নালাগে, এতিয়া যিটো হোৱা নাই সেইটোহে হোৱা কৰিব লাগে। মোৰ আগত লেকচাৰ মাৰি থাকি লাভ নাই। আপোনাৰ লগত বিয়া হৈ মই জীয়া জুয়ে কোৱাত জাপ মাৰি দিলোহি, এতিয়া গোটেই জীৱনটো জ্বলি পুৰি মৰিব লাগিব। এৰা, কি কৰিবা, মোৰ চিতাৰ জুই জ্বলিলেহে কিজানি তুমি মুক্তি পাবা। হ'ব, চিতাৰ জুই জ্বলাব নালাগে, নদাই বেজে দিয়া আশীৰ্বাদটো কি হ'ল? মোৰ আগত দেখোন বৰ ফুটনি মাৰিছে। এৰা, মই আশাহে কৰিব পাৰোঁ, তথাপি এটা কথা ভাবিছোঁ। কাকতি আৰু বহুতে পৰামৰ্শ দিছে, তাকেহে তোমাক কওঁ বুলি ভাবিছোঁ। কি, তেওঁবিলাকে আকৌ আপোনাক বিয়া পাতিবলৈ কৈছে নি? খবৰদা, সেইবোৰ কথা কিন্তু ভুলতো নাভাবিব। মই আপোনাক সেই চুলি ছিঙি আপোনাক টকলা কৰি দিম, আৰু সেই কি কয় জেৱা খৈতি পিটি একেবাৰে পিঠি অঙা কৰি দিম, কৈ দিছোঁ। তুমি তেনেকুৱা কৰিবা বুলি মই নাজানো নেকি? তিতাকে এলাক তিতাই হ'ব। মই বেলেগ এটা কথাহে ভাবিছোঁ। হেৰা, এই কেঁচুৱা এটা যদি তুলি লওঁ? হে, কেঁচুৱা সেই ৰাস্তাত পৰি থকা শিলগুটি নি যে মন গ'ল এটা বুটলি আনিলোঁ? নহয় হে, এনেকুৱা বহুতো কেঁচুৱা আছে যিবোৰ অনাথ, জন্মতে মাকৰ মৃত্যু হয়, নহ'লে ক'ৰবাত পেলাই থৈ গুচি যায়। তেনেকুৱা কেঁচুৱা অনাথ আশ্ৰমত পায় নহয়,
বুঝিছা, মাকর মরমও পাব, ঘর এখনো পাব। এ তুলনিয়া লওয়া ছালিবু। হব হব, তুমি এতিয়াই উত্তর দিব নালাগে, বুঝিছা? কিবা এটা করার আগতে এশবার ভাবিব লাগে, করার পিছত নাভাবিবা। চাও দিয়া কাপটো, দিয়া। কি খাবা? রুটি খাবা? হব, মই বনাওগৈ। চুতীয়া? অ কাকতি। এনেকৈ মন মৰি আছে যে, কি হ'ল? তেনেকৈ একো হোৱা নাই। গুৱাহাটীলৈ অহা আজি প্ৰায় 20 দিনেই হ'ল। খেতি বাতি ব্যৱসায়সকলো বাদ দি বহি আছোঁ। আপোনাক তোমাৰ আগতেই কৈছোঁ, গুৱাহাটীৰ ভাড়া ঘৰত থাকি চাকৰি বাকৰি নোহোৱাকৈ ইয়াত চলি থকাটো বৰ টান। জানো জানো, আৰু এটা কথা কি জানে, এতিয়া মোৰ এটা চাকৰি আছে, ভাড়া ঘৰো আছে, কেতিয়াবা মোৰেই চলিবলৈ টান হয়। বাইদেউ, আপোনাৰ কিবা টকা পইচাৰ প্ৰয়োজন হৈছে নেকি? অকণমান টনাটনি হৈছে, এওঁতো খবৰেই নাই, কেৱল খৰচ কৰিব জানে, ক'ৰ পৰা আহে দৰকাৰ নাই। ৰাতিপুৱাই গ'লে টকা 5,000 লাগে, আৰু এই 5,000 দিয়াৰ পাছত মোৰ হাতত এটা পইচাও নাথাকিব। হঠাৎ ৰাতিপুৱাই 5,000 টকা লগা হ'ল? অৱশ্যে এইটো আপোনালোকৰ পৰিয়ালৰ ভিতৰুৱা কথা, আপুনি কোৱাৰ কাৰণেহে কৈছোঁ, বেয়া নাপাব। নাই নাই, এই ল'ৰা এজন আহিছিল নহয়, সি বোলে কাৰোবাক দিব, তাৰপিছত আকৌ দিব লাগিব। অৱশ্যে এই গান নাচত কিমান খৰচ হয় মই বৰ ভালদৰে নাজানো, যদি কম খৰচত হয় দি দিয়ক, বুজিছেন নাই? কাৰণ এই মহানগৰীত কাৰোবাৰ পৰা মিঠা মাত পাবলৈ হ'লে বহুত টকা খৰচ কৰিব লাগে, আকৌ টকা খৰচ কৰাৰ পিছত যিষাৰ মাত পাব সেয়াও হয় কৃত্ৰিম। আপুনি এটা কাম নকৰে কিয়, আপোনাৰ ছোৱালীক এখন গান নাচৰ স্কুল খুলি নিদিয়ে কিয়? শিক্ষাও আছে, তেখেতৰ প্ৰতিভাও আছে। এইটো কৈয়ে থাকে, মাকেহে নিদিয়ে। একচুৱেলি চুতীয়ানীয়ে কথাষাৰৰ ইম্পেক্টটো বুজি পোৱা নাই। আজিকালি গান নাচ শিকাই এটা পৰিয়াল ধুনীয়াকৈ চলি যাব পাৰে, আৰু তেতিয়া এই লাইনৰ দুই এজনৰ লগত চা চিনাকিও হ'ব পাৰিব। এৰা, কথাটো বেয়া নহয়। কাকতি, আপুনি আমাৰ এওঁক কথাটো বুজাবচোন, তেওঁতো মোক সেই গাঁৱৰ ভুচুং পহু বুলিয়ে ভাবে। মই বুজাব লাগিব। হয়, আপুনি ক'লে মানিব। হয় নেকি? বাৰু হ'ব দিয়ক, এওঁ অহাৰ আগতে এবাৰ চেষ্টা কৰি চাম বাৰু। হেৰি নহয়, আপুনি বহক, মোৰ অফিচলৈ যাব লগা আছে, ভাত ৰান্ধিব লগা আছে, বহুত কিবা কিবি কৰিব আছে। তুমি জানো মুখৰ পৰা গান নোযোৱাই হ'ল যে, বিৰাট ফূৰ্তি, কাকুতি চাকে জয় জয় মই। মায়া মায়া মাথো মায়া, তুমি জানো জানা, মুখৰ পৰা গান নোযোৱাই হ'ল যে, বিৰাট ফূৰ্তি, কাকুতি চাকে জয় জয় মই মই। তেৰি কাকুতি দাৰে জয় জয় মই মই নহয়, জয় জয় মই মই সকলোৰে মানে আনন্দ। সকলোৱে আনন্দ কৰিবলৈ কিহে পালে? হেৰি, এই যি ভাড়া ঘৰৰ ছোৱালীজনী, ৰাতিপুৱা আৰু গধূলা ৰেৱাজ কৰি থাকে নহয়, আৰে ভাড়া ঘৰৰ পৰিৱেশে বেলেগ কৰি দিছে, ডিউটি কলে এবাৰ মনে নাযায়। তুমি কিহৰ গান নালগাই, চিনেমাত গান গাইছে, টিভিত গান গাইছে, সেইবিলাকহে গান। তেৰি গাব, মুনুৰ লগৰ ল'ৰা এটা আছে, সি চব ঠিক কৰি দিব, টিভিটো গান গাব, চিনেমাটো গান গাব। কি ঠিক হ'লেই নেকি? এনেকৈ দেখোন ঠিক কৰিলে মই নাপাতা হৈ যাম। ক'ৰ ল'ৰা? ক'ব নোৱাৰো। এ মুনুৰ লগৰ, কালি ৰাতিও আছিল। হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ,
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল অ্যান্ড টনিক সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।